Okay. Hello everyone, welcome to Pariksha Mitra. সকলো পৰীক্ষা মিত্ৰৰ আকৌ স্বাগতম জনাইছো। সো যেহেতু আমাৰ JAA সিলেবাসত কম্পিউটাৰ পোৰ্শনটো ডাইৰেক্টলি মেনশন আছে, সো কম্পিউটাৰৰ পৰা 4-5টা কোৱেশ্চন আমি দেখা পাম। তো সেই টপিকৰ পৰা কোৱেশ্চন আহিব। সো আজি কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন আমি টপ 50 কোৱেশ্চনস ডিসকাস কৰিম। ইয়াৰ দুটা পাৰ্টত হ'ব, পাৰ্ট 1 এণ্ড পাৰ্ট 2। আজি টপ 50 ৰ পাৰ্ট 1 কৰিম, অহাকালিলে পাৰ্ট 2 ৰ ডিসকাশন হ'ব। ওকে, তো বাকি সকলোৰ খবৰ খাতি কেনে, পঢ়া শুনা কেনে চলিছে, প্ৰিপাৰেচন আৰম্ভ হৈছে নে নাই JAA এৰ কাৰণে? লেট হৈছে শুনি আহা। ওকে, ইয়েস লেট হৈ গৈছে, ক্লাसेस আছিলে বহুত, আৰু আজি ক্লাसेसও নহল। এটা ফাউন্ডেশন বেচত হোৱা নাই, বাকি JAA বেচত দুটা ক্লাস আছিল, দুটা ক্লাসেই হৈছে 4:30 and 6:30। ओके, ভালেই, সকলো ৰেডি? ओके, लेट्स स्टार्ट। DME नॉन टेक्निकल रिजल्ट कब आएगा पता नहीं। DME नॉन टेक्निकल কি হল, পাহৰি গলে নেকি হিহঁতে ৰিজাল্ট দিব? DME আৰু নেক্সট খতৰনাক হিহঁতে, वो लोग तो अलग ही लेवल पे रहते हैं। एग्जाम कंडक्ट कराए केতিয়া रिजल्ट आइबे একো খবৰ না থাকে হিহঁতৰ। ओके, सो लेट्स स्टार्ट। राइट, प्रॉब्लम नकराके हम स्टार्ट कर दियो। व्हाट इज द शॉर्ट टॉप 50 আমি ডিসকাস কৰিম পার্ট 1 এন্ড পার্ট 2। আজি পার্ট 1 অহাকালি পার্ট 2। ओके, सो व्हाट इज द शॉर्टकट की टू क्रिएट ए की डॉक्यूमेंट। ओके, सो डॉक्यूमेंट এটা ক্রিয়েট কৰিবলৈ শর্টকাট কি হ'ব? রাইট, what is the correct answer? Control S, Control Shift O, Control N, Control এইবিলাক মাজত প্লাস থাকে। ওকে, Control plus Shift plus Alt plus W। right, so what is the correct answer? নতুন আমাৰ যদি এটা ডকুমেন্ট লাগে তেতিয়া আমি Control N প্ৰেছ কৰিলে ওপেন হৈ যাব। Control N, Control S কি আছিল? Control S হৈছে সেভ কৰাৰ বাবে। ৰাইট, কোনো এটা ডকুমেন্ট সেভ কৰাৰ বাবে আমি Control S প্ৰেছ কৰো। ক্লিয়াৰ? Control N is the correct answer. Yes, আৰু যদি খুলিলে ওপেন কৰাৰ বাবে, ৰাইট, ওপেন কৰাৰ বাবে খুলিবৰ কাৰণে আমি কি লাগে তেতিয়া Control plus O। ওকে, কোনো এটা ডকুমেন্ট প্ৰিন্ট কৰিবৰ কাৰণে Control plus P। এটো হয় প্ৰিন্টৰ বাবে, প্ৰিন্টৰ কমান্ড Control and P। ক্লিয়াৰ? ৰেডি? চলো, ইজি কোৱেশ্চন আছিল। আৰু 25 ৰ ভিতৰত 25 নহয় 30 কোৱেশ্চন আছে থাকে। 30 ৰ ভিতৰত কেইটা কাৰেক্ট হৈছে কমেন্ট কৰিব। ओके, सो बाकी কিছুমান শর্টকাট কি ইয়াত দিয়া হৈছে। রাইট, Control O অলপ আগতে আমি ডিসকাস কৰিলোৱে। Control O মানে কি? ওপেন ডকুমেন্ট। Control P প্রিন্ট, Control Q রিসেট প্যারাগ্রাফ, Control R রাইট অ্যালাইনমেন্ট। ওকে, Control S সেভ ডকুমেন্ট, Control T ক্রিয়েট হ্যাঙ্গিং ইনডেন্ট। ওকে, Control U আন্ডারলাইন কৰিবলৈ। ওকে, আৰু এটা আছে Control B কৰিলে বোল্ড হৈ যায়। রাইট, এটা আমি Control CTRL Control plus B প্রেস কৰো, তেনেহলে লিখাটো বোল্ড হৈ যায়। ওকে, মনত ৰাখিব, ইম্পৰ্টেন্ট হয় এইকেইটা, প্ৰায় খুদে এইবিলাক শর্টকাট বোৰ। নেক্সট, ওকে, হুইচ অফ দ্য ফলোইং ইজ নট কনসিডার্ড এজ এ ফর্ম অফ সেকেন্ডারি স্টোরেজ। তো কোনটো সেকেন্ডারি স্টোরেজ নহয়? রাইট, ডাজ নট কনসিডার এজ এ ফর্ম অফ সেকেন্ডারি স্টোরেজ নহয় বুলি সুধিছে। সেমিকন্ডাক্টর মেমরি, ম্যাগনেটিক ডিস্ক, ম্যাগনেটিক ড্রামস, ম্যাগনেটিক টেপস। Control X কাট হয়, Control C কপি হয়, Control V পেস্ট হয়। ইয়েস, ভেরি গুড, ধুনিয়া। রাইট, বাকি এটাও এইবিলাক আমি সকলো জানো। Control plus C মাৰিলে কি হয়? কপি হয়। কোনো এটা লাইন আমি কপি কৰিব পাৰি, একেটা লাইন আমি আকৌ পেস্ট কৰিব পাৰি, Control plus V পেস্ট হয়। ওকে, আৰু Control plus X টাইপ কৰিলে কি হয়? কাট খায়। ৰাইট, কাট কৰি দিব পাৰি আমি লাইন বা ওয়ার্ডস যি হয়। ওকে, so which of the following is not a form of secondary storage? Secondary storage কোনটো নহয়? So option A is the correct answer. এটো secondary storage নহয়। Semiconductor memory মানে কি? Indirectly এইবিলাকে কি বুজায়? RAM। Right, RAM বিলাক হৈছে semiconductor memory. So it is a primary memory. এটো secondary নহয়। এটো কি হয়? Primary। মনত থাকিব? Yes। Next, যিমান এক্সট্রা লিখি দিও সেইবিলাক লিখি ৰাখিব, আহে এক্সাম। হুইচ অফ দ্য ফলোইং ইজ এন ইনপুট ডিভাইস অফ এ কম্পিউটার। তলৰ কোনটো ইনপুট ডিভাইস হয়? স্পিকার হয়, প্রিন্টার হয়, স্ক্যানার হয়, মনিটর হয়। তো হুইচ ওয়ান ইজ এন ইনপুট ডিভাইস? ইনপুট ডিভাইস কোনটো হ'ব ইয়াৰ পৰা? কমেন্ট কৰক সকলোৱে, আৰু লগে লগে সকলোৱে লাইক এটা কৰি যাব। আজি 100 টাচ কৰিব লাগিব এটলিষ্ট। কত আমি অসম পুলিচৰ সময়ত 1000 টাচ কৰিছিলো, আৰু জেৰ কি হ'ল? মানুহে নাই নেকি? ক্যান্ডিডেটে নাই নেকি?
So what is the correct answer? Scanner is the correct answer. Scanner to input device hoy, baki keita ki hoy? Output device, speaker output, printer output, monitor and output device. Input device aro ami ki dekha pam, right? Keyboard, right? Keyboard, mouse, ebla ki hoy? Input device, keyboard, mouse, all are input device. Keita hoy apunar A2 class. A2 maximum 9:45, 9:30 to 10 ot start hoy. 9:30 PM to 10 ইয়াৰ ভিতৰতে আৰম্ভ হয় কাৰণ ইয়াৰ আগতে বহুত ক্লাसेस থাকে, ৰাইট? পেইড বেচত সেইবোৰ কৰি আহি সমাপ্ত কৰি আহি ইউটিউবত আহো। মাউস হয়, ইয়েস, তো এইকেইটা মাউস, কিবোর্ড এইকেইটা আমাৰ ইনপুট ডিভাইস হয়। নেক্সট, ট্ৰানজিস্টাৰ বিলং টু হুইচ অফ দ্য ফলোইং জেনাৰেশন অফ কম্পিউটাৰ? কোনটো জেনাৰেশনত ট্ৰানজিস্টাৰ আৰম্ভণি হৈছিলে? ওকে, কোনটো জেনাৰেশনত ট্ৰানজিস্টাৰৰ আৰম্ভণি হৈছিলে? ফার্স্ট জেনারেশন, সেকেন্ড জেনারেশন, থার্ড না ফোর্থ? হোয়াট ইজ দ্য কারেক্ট আনসার? অকল ম্যাথসৰ ক্লাস পাম নেকি ADRE কাৰণে? আমি সেইটো ভাবি আছো, রাইট? বহুতে বিচাৰি আছে কেৱল ম্যাথস লাগে, সো আমি ম্যাথসৰ কাৰণে অনলি ম্যাথস। এটা ফাউন্ডেশন বেচৰে এটা অংশ হ'ব কিন্তু প্রাইস কম হ'ব। এটো কাৰ কাৰ লাগে? অনলি ম্যাথস লাগে। বহুতে মোৰ পৰা কেৱল ম্যাথস বিচাৰি আছে, সো গোটেই কোর্সটো নালাগে, তাৰ ম্যাথসত উইক আছে, ম্যাথস লাগে। সো তাৰ বাবে আমি ভাবি আছো যেটো ফাউন্ডেশন কোর্স আছে তাৰে এটা অংশ আমি উলাই দিম ম্যাথস হিসাবত, তো সেইটো পাই যাব। ওকে, একেবাৰে এফোর্ডেবল প্রাইসত 200 ভিতৰত। ওকে, তো সেইটো পাই যাব। So what is the correct answer? Transistor is belong to second generation. Second generation আমি ট্রানজিস্টার দেখা পাও, রাইট? ফার্স্ট জেনারেশনত কি আছিল? ভ্যাকুয়াম টিউবস, রাইট? ভ্যাকুয়াম টিউবস বোৰ আছিল ফার্স্ট জেনারেশন, রাইট? এটা রুমত এটা ডাঙৰ ভ্যাকুয়াম টিউবস ব্যৱহাৰ হৈছিল। আগৰ দিনৰ কম্পিউটাৰ যেটা আৰম্ভণি হৈছিল গোটেই ৰুমত এটা টিউব, ইমান ডাঙৰ টিউব হৈছিল। ওকে, নেক্সট, সেকেন্ড জেনারেশন আহিলে আমাৰ কি আহিল? ট্রানজিস্টাৰ সমূহ আহিল, অলপ সৰু হৈছে, আলমারি টাইপৰ হৈ যায় আৰু আলমারি যিমান সে কিমান শেপত হৈ গৈছে। থার্ড জেনারেশন আহে আমাৰ ইন্টিগ্রেটেড চিপস, IC, যাক আমি ইন্টিগ্রেটেড চিপস বুলি কওঁ। ইন্টিগ্রেটেড চিপস, ওকে, আৰু সাইজ সৰু হয়। আৰু ফোর্থ জেনারেশনত কি আহিছে আজি? যেটো মাইক্রো প্রসেসর, 4G, ফোর্থ জেনারেশনত মাইক্রো প্রসেসর ইউজ হয়। ওকে, ফোর্থ, ইয়েস, ফোর্থত মাইক্রো প্রসেসর। মনত ৰাখিব এইবিলাক খুদে কোনটো জেনারেশনত কেনে ধৰণৰ টিউবস আছিল বা কি ব্যৱহাৰ হৈছিল। ওকে, ফিফথ AI, ফিফথ কেৱল AI টো নহয়, মাইক্রো প্রসেসরটো লাগিবই, প্রসেসরটো লাগিবই। ওকে, সো ইয়াত লিখাও আছে, যদি পাহৰি যায় নোটছত পাই যাব। ইয়াৰ PDF খনতো লিখাই আছে। ফার্স্ট জেনারেশনত ভ্যাকুয়াম টিউব, সেকেন্ড জেনারেশনত ট্রানজিস্টার, থার্ড জেনারেশনত ইন্টিগ্রেটেড সার্কিট, ফোর্থ জেনারেশনত মাইক্রো প্রসেসর। Okay, how many function keys are there in a keyboard? Right, এটা keyboardত function key কেইটা থাকে? 10টা, 9টা, 12টা, 15টা? Okay, how many function keys are there? F1, F2 যে লিখা থাকে কেইটা থাকে টোটাল? F1 ৰ পৰা F12 লৈকে 12টা থাকে, ৰাইট? F1 এনেকে লিখা থাকে, একেবাৰে ওপৰৰ ৰত লিখা থাকে, ৰাইট? F1, F2 এনেকে F12 লৈকে আছে। টোটাল 12টা keys আছে, function keys বুলি কোৱা হয় ইয়াক। টোটাল 12টা আছে, মনত ৰাখিব, ইম্পৰ্টেন্ট হয় এইবিলাক। ওকে, চলো নেক্সট। হোৱাট ইজ দ্য ফুল ফৰ্ম অফ HTTP? এইটো বহুবাৰ সুধিছো, বহু এক্সামত সুধে। HTTP ৰ সম্পূৰ্ণ ৰূপটো কি হয়? ওকে, সৰি, আসামিছত 8 নাপালে ফেইল হৈ যাম নেকি? ইয়েস, আসামিছত মিনিমাম 8 পাবই লাগিব, আদারওয়াইজ বাকি 100ৰ 100 পালেও ফেইল। হাইপার টেক্সট ট্রান্সফার প্রটোকল কোনটো অপশনত আছে? হাইপার টেক্সট ট্রান্সফার প্রটোকল। অপশন সি আছে, ইয়েস, অপশন সি তে আছে হাইপার টেক্সট ট্রান্সফার প্রটোকল, HTTPS, HTTP। নেক্সট, next, C is the correct answer. Okay, what is the full form of LAN? LAN or full form to কি হয়? LAN। ইয়াৰ সম্পূৰ্ণ ৰূপটো কি? লোকেল এৰিয়া নেটৱৰ্ক, লাইন এৰিয়া নেটৱৰ্ক, লোকেল অল্টাৰনেট নেটৱৰ্ক, লাইভ নেটৱৰ্ক। What is the correct answer? Only Assamese হ'ব নেকি? Only Assamese এতিয়া ষ্টাৰ্ট কৰা নাই। Assamese সিলেবাস প্ৰায় আৰু কেইদিন পিছত ষ্টাৰ্ট কৰিম, এইটো 8 পাই যাব। Local area network, so local area network, option 8 আছে, option A is the correct answer, full from LAN, local area network.
ডেশ ইজ দ্য স্মলেষ্ট ইউনিট অফ ডাটা ইন কম্পিউটাৰ আটাইতকৈ সৰু ইউনিট ডাটাৰ আটাইতকৈ সৰু ইউনিটটো কি ইয়াৰ নাম কি হয় গিগাবাইট বিট বাইট টেৰাবাইট দ্য স্মলেষ্ট ওৱান ইজ আটাইতকৈ সৰু কোনটো হয় বিট হয় বাইট হয় গিগাবাইট হয় টেৰাবাইট হয় নে কি আছামিজ ক্লাছ লাগে লৈ আহিম কিন্তু আপোনালোকে ক্লাছ চোৱাৰ পিছত লাইকেই নকৰে ছাবস্ক্ৰাইবেই নকৰে শ্বেয়াৰেই নকৰে তেন্তে কেনেকৈ হ'ব মইতো ক্লাছেছ দিয়ে আছোঁ আপোনালোকৰ ফালৰ পৰা অলপ ছাপোৰ্ট লাগিব তেতিয়াহে বেলেগ বেলেগ ক্লাছেছ আহিব অ'কে এতিয়া 80 জনে চাই আছে মাত্ৰ 23 জনে লাইক কৰিছে এইটো কি কথা হ'ল ৰাইট 4 বিট ইকুৱেল টু 1 বাইট চ' আটাইতকৈ সৰু হৈছে বিট আটাইতকৈ সৰু অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ বিট ইজ দ্য কাৰেক্ট আনচাৰ ভেৰি গুড নেক্সট তো বাকি গোটেই লিষ্টটো চাই লওক ইয়াৰ পৰাও কুৱেশ্যন উঠায় ৰাইট বিট যাক আমি শ্বৰ্টত স্মল বি এ লিখোঁ ৰাইট বিট বিৰে লিখা হয় 1 or 0 কেপাচিটি বাইটত 8 বিটছ অ'কে কিলোবাইটত 1 আমি কেবি কেপিটেলত লিখোঁ 1024 বাইট অ'কে মেগাবাইটত ইয়াৰ পিছৰ পৰা আহি থাকিব ৰাইট এমবি ৰাইট কেবিৰ 1 দেন 1024 চব 10 আগৰটোৰ 1024 অ'কে যেনে এমবি হৈছে 1024 কিলোবাইট কেবিৰ 1024 গিগাবাইট এমবিৰ 1024 টেৰাবাইট গিগাবাইটৰ 1024 পেটাবাইট টেৰাবাইটৰ 1024 অ'কে এণ্ড এক্সাবাইট পেটাবাইটৰ 1024 জেডাবাইট ইয়াৰ 1024 ইয়টাবাইট ইয়াৰ 1024 মই কোৰ্স ল'ব বিচাৰোঁ অ'কে কোৰ্স লৈ ল'ব পাৰে ক্লাছেছ চলি আছে JAA এৰ কোৰ্সৰ কাৰণে ৰাইট JAA বেচ আজিও অলৰেডি দুটা ক্লাছ তাতে কৰালোঁ এটা জিকে এটা ইংলিছত 4:30 PM ক্লাছ টাইমিংবোৰ লিখি দি আছোঁ আৰু যদি ক্লাছ লাইভ এটেণ্ড কৰিব নোৱাৰে কিবা কাৰণত ৰেকৰ্ডেড পাই যাব সেইটো চিন্তা কৰিব নালাগে যদি লাইভ মিছ হৈ যায় তেনেহ'লে ক্লাছবোৰ আকৌ পাম নে নাপাব যিমানবাৰ মন সিমানবাৰ চাব পাৰিব অ'কে চ' এই দুটা টাইমিঙত ক্লাছ চলি আছে মানডে টু ফ্ৰাইডে জইন কৰিব হ'লে কৰি ল'ব পাৰে অতি সোনকালে আৰু প্ৰিপেৰেশ্যনটো ধুনীয়াকৈ আগুৱাই লৈ যাওক প্ৰাইচ একেবাৰে এফৰ্ডেবল ৰাইট মাত্ৰ 514 অনলি 549 অ'কে চলো 1000 নহয় 600 নহয় 700 নহয় মাত্ৰ 550 নহয় 549 which of the following is not an antivirus software তলৰ কোনটো এন্টিভাইৰাছ নহয় বুলি খুজিছে এভাষ্ট লিনাক্স নৰ্ট্ৰন কেছপাৰ স্কাই কোনটো নহয় কোৰ্স আৰু ইউটিউবৰ ক্লাছৰ ডিফাৰেন্স কি থাকিব কাৰণ ইউটিউবত চোৱা ইউটিউবত গোটেই বস্তুবোৰ আমি কনচেপচুৱেল কৰাব নোৱাৰি ৰাইট কৰাব নোৱাৰে বহুতে কনচেপচুৱেল নিবিচাৰে MCQ বিচাৰে যেনেকৈ আমাৰ এটা ফিক্স প্ৰিপজিশ্যনৰ ক্লাছ মই ইউটিউবত ডেমো দেখাইছিলোঁ কেনেকৈ এপত ক্লাছ হ'ব ৰাইট ফিক্স প্ৰিপজিশ্যন চাৰ্চ কৰক পাই যাব লাইভ ছেকশ্যনত দেখিলে হ'ল যোৱাকালি পৰহি কৰাইছোঁ তো তেনেকৈ তাত এটা ক্লাছ কৰাইছোঁ আৰু বাকী পৰ্চনকেইটা এপত চলি আছে চ' সেইটো চাই ল'ব পাৰে কি ডিফাৰেঞ্চ আহে ৰাইট তাত আমি কনচেপচুৱেল ডিছকাছ কৰোঁ আৰু তাত এতিয়া বৰ্তমান আমাৰ প্ৰিপজিশ্যন চলি আছে আজিকালি পৰহিৰ ভিতৰত প্ৰিপজিশ্যন সমাপ্ত হৈ যাব আৰু জিকেত চলি আছে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী ইয়াৰ অলৰেডি দুটা ক্লাছ হৈ গ'ল ৰাইট তাত MCQ আকাৰতে কৰোৱা হৈ আছে কিন্তু একেবাৰে চিলেক্টেড যিবোৰ এক্সামত ডাইৰেক্ট পাব এনে নহয় যে ঢেৰ কৰাই দিয়া হৈছে ইমানখিনি পঢ়িম কেনেকৈ ৰাইট মানে ইমানখিনি পঢ়াব লাগে যিবিলাক আহে ইণ্ডিয়ান হিষ্ট্ৰী ক'ব গ'লে ঢেৰ আছে কিমান পঢ়িবা যোনটো আমাৰ বাবে ইম্পৰ্টেণ্ট সেইটো উঠোৱাটো এতিয়া পঢ়োৱাটো সকলোৱে পঢ়াই দিব পাৰে কোনে নোৱাৰে ৰাইট এজনক আজিকালি পঢ়োৱা কিমান সহজ AI আছে ৰাইট AI আছে উঠাই দিলে হ'ল কপি পেষ্ট MCQ বনাই ঢেৰ আহি যাব কিন্তু কোনটো এক্সামৰ বাবে ইম্পৰ্টেণ্ট কোনটো আমাৰ কোনো কামৰ নহয় সেইটো ডিফাৰেঞ্চিয়েট কৰিব পাৰিব লাগিব তো হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ ইয়াতে লিনাক্স এইটো আমাৰ কি হয় লিনাক্স ইজ এ কি হয় অপাৰেটিং ছফ্টৱেৰ হয় OS হয় অপাৰেটিং ছফ্টৱেৰ যেনে আমাৰ উইণ্ডোজ 7 উইণ্ডোজ 8 ৰাইট তেনেবোৰ আছে উইণ্ডোজ 10 বৰ্তমান 11 চ' তেনেবোৰৰ নিচিনা লিনাক্সো এটা আমাৰ অপাৰেটিং চিষ্টেম হয় অ'কে নেক্সট which unit of the computer considered as the brain of the computer এই কুৱেশ্যনটো JAA previously আহিছে এই একে কুৱেশ্যনটো উঠাইছে এক্সাক্ট কুৱেশ্যন JAA সুধিছে brain of the computer কোনটো হয় ইজি কুৱেশ্যন CPU হয় নাই central processing unit CPU okay in context of computing what is the full form of URL কম্পিউটিঙৰ ক্ষেত্ৰত বা কম্পিউটাৰৰ ক্ষেত্ৰত যদি আমি চাব যাওঁ URL ৰ সম্পূৰ্ণ ৰূপ কি
Okay, what is the correct answer? What is the full form of URL? Uniform Resource Locator. Yes, option C is the correct answer. Uniform Resource Locator, option C te ase, so C hobo correct answer. Full form khode maximum time full form di diye, so sai jabo. Okay, in the computing, dash is equal to bits. Okay, byte, 1 byte is equal to, right, 1 byte kuntur saman hobo, dash bits, keta bits hoy, 1 byte ot keta bits? Okay, 4 bits, 8 bits. অলপ আগতে গোটেই লিষ্টখন দেখাইছিলো, মনত আছে না নাই? পাহৰি গলে কেনে হ'ব? চলো নেক্সট লিষ্টটো চাই লোৱা যদি পাহৰি গৈছো, ক'ত আছে? Okay, so 1 bits, কেটা bits খুদিছে না বাইট খুদিছিলে? বাইট 4 bits equal to 1 nibble হয়, এবাৰ nibble তো ইয়াত নাই দেখো, right? 1 nibble, right? 1 nibble equal to 4 bit হয়, 1 nibble equal to 4 bit, nibble to ইয়াত দিয়া নাই, so হেতু লিখি লবা additionally. Okay, 4 bits. বাকি তাত কি খুদিছে আমাক হেতু চাই লো, কোৱেশ্চন নম্বৰ কিমান আছিল? এটো হৈ গল. Okay, so what is the correct answer? Yet byte khudise, byte and bits, so 8, option D is the correct answer, 8 bits. Okay, so next, which of the following device is not used to enter data into computer? তলৰ কোনটো ডিভাইস ব্যৱহাৰ নকৰা নহয় ইনপুট কৰিবলে, কম্পিউটাৰত ইনপুট কৰিবলে কোনটো ব্যৱহাৰ নহয়? তাৰ মানে আমাক ইনডাইৰেক্টলি কি খুদিছে? আমাৰ ইনডাইৰেক্টলি এটো খুদিছে যে কোনটো আউটপুট হয়, ইনপুট নহয়, তাৰ মানে আউটপুট, ৰাইট? সো কোনটো আউটপুট ডিভাইস হয় এটো आंसर কৰিলেই হল। সো কোনটো আউটপুট হয় এই চাৰিটাৰ পৰা? which one is an output device? Mouse, keyboard, scanner, monitor? What is the correct answer? Yes, monitor to a hoise output device, baki tinita egita hoise input device, input. Dash is a small portable flash memory card that plugs into a computer USB port and functions as a portable hard drive. Okay, eta horu portable hard drive kuntu hoy option pora jetu ami computer USB port ot humai diu. Flash drive hoy, CD RW hoy, DVD ROM hoy, CD ROM hoy. What is the correct answer? Flash drive, right? Flash drive, option A is the correct answer. Flash drive kunbur hoy USB jetu ami ko, right? কি বুলি কম আমি কি বুলি কোৱা হয় এটা সৰু থাকে যে পেন ড্ৰাইভ বুলি কও যেটো আমি তেনে ধৰণৰ বস্তুবোৰ। ওকে, পেন ড্ৰাইভ বা ফ্ল্যাশ ড্ৰাইভ বুলি কোৱা। The speed of the central processing unit CPU is measured in dash which represent a CPU cycle. Okay, CPU speed, right? কি হয় মেজার করা হয়, ইয়ার ইউনিট টু কি হয়? Gigabyte, hertz, terabyte, kilobyte? What is the correct answer? কি বুলি কোৱা হয় ইয়াক? Yes, আগৰটো পেন ড্ৰাইভ আছিল। Yes, পেন ড্ৰাইভ is the correct answer. Correct answer মানে এটা এক্সাম্পল। সো ইয়াতে আমি কি ক'ব পাৰো, আমাৰ CPU ইউনিট খুদিছে, that is hertz. Option B is the correct answer, hertz. Okay, very good, easy আছিলে। চলো আগত তেনে নেক্সট কোৱেশ্চন চাও আমি, 30টা আছে, সো অলপ স্পিডত কৰিব লাগিব। Which company manufactured the first microprocessor 4004? প্ৰথম microprocessor 4004, right? কোনে বনাই, কোনটো কোম্পানীয়ে বনাইছিলে? Right, Innocent private company, Nvidia, PLX devices, Intel corporation. প্ৰথম microprocessor 4004 কোনটো কোম্পানীৰ পৰা বনোৱা বা কোনটো কোম্পানীয়ে বনাইছিলে? Intel? Yes, very good. So option D is the correct answer, Intel. Intel e বনোৱা প্ৰথম microprocessor. Okay, what is the full form of FDD? FDD এর সম্পূর্ণ রূপ কি? folder disk drive, floppy disk drive, folder data drive, floppy data drive. Intel Corporation, yes. FDD এর full form কি হয়? What is the full form of FDD? B আহি আছে, বিট কি আছে লিখা? floppy disk drive, correct. Option B is the correct answer, floppy disk drive is the full form of FDD.
Okay, so ইয়াতে কি সুধিছে who among the following pioneered binary logic and arithmetic in computers programming আমাক সুধিছে binary logic আৰু arithmetic programming কোনে আৱিষ্কাৰ কৰিছিলে ৰাইট ব্যক্তিজন কোন আছিল নোয়াম চমস্কাই লেজিল জন নে ক্লাউড শ্যানন কোন আছিল binary logic আৰু arithmetic in computers programming কোন হয় so ইয়াৰ আনসাৰ কৰক এটাও आंसर এটা মই কারেক্ট দেখা নাই ওকে সো ফার্স্ট যার কারেক্ট आंसर হ'ব তাৰ নামটো মই লম অপচন आंसर কৰি যাওক ওকে the mohana bhattacharya shannon yes shannon is the correct answer কোন আছিল ব্যক্তিজন shannon এইজনে বাইনারি লজিক আৰু arithmetic in computers উলিয়াইছিল অপচন ডি is the correct answer next in computer terminology what is the full form of ram etu to bahut easy question right here jone wrong koribo tar naam lom moi etia first disu even ul arbi first ahijel niki tomar comment okay jone wrong koribo tar naam lom moi etia donald trump jani buji wrong kori ase d bole so what is the full form of ram random access memory option a te ase correct answer random access memory okay full form of rom koi dia dente rom ইয়াৰ ফুল ফর্ম কি হয় রমর ফুল ফর্ম কি হয় রেমর তো বুঝি পালো আমি র্যান্ডম অ্যাক্সেস মেমরি হয় রমর কি হয় জানা রিড অনলি মেমরি ইয়েস রাইট তারটো র্যান্ডম আসলে ইয়াকে রিড অনলি মেমরি ওকে ওকে সো ইয়াতে অলপ কোর্সৰ বিষয়ে যিসকলে ইনকুৱাৰী কৰি আছিল আহি গল তো JAA কোর্স স্টার্ট হৈছে যদি মন আছে আহি যাব পাৰে ধুনিয়াকে প্ৰিপাৰেচন চলাই যাব পাৰে ইংলিশ জিকে কম্পিউটাৰ এপটিটিউড আসামিজ কমপ্লিট সিলেবাস কভারেজ পাব লগতে লাইভ ক্লাস ৰেকৰ্ডেড ক্লাস পিডিএফ তাকো প্ৰিন্টেবল ফৰমেটত যাতে প্ৰিন্ট কৰিব পাৰে সো সেই আটাইবোৰ বস্তু পাই যাব যাতে আপোনাৰ প্ৰিপাৰেচনটো অলপ আমি সহজ কৰিব পাৰি অলপ নহয় ম্যাক্সিমাম মোস্ট অফ দা পোরশন আমি সহজ কৰি তুলিম আপোনালোকৰ বাবে যাতে অতি সহজতে সাকসেস আপুনি পাব পাৰে সো আহিব পাৰে আমাৰ লগত জড়িত হ'ব পাৰে অলৰেডি বহুত আহিছে তো তেওঁলোকৰ পৰা ফিডব্যাকো ল'ব পাৰে এন্ড কষ্ট ইজ ভেৰি বাজেট ফ্ৰেন্ডলি ৰাইট 549 যাতে আমাৰ অসমৰ প্ৰতিজনে এটো ভাবিব নালাগে যে কোৰ্সৰ ইমান প্ৰাইস মই কৰিব নোৱাৰিম ৰাইট মোৰ দ্বাৰা মানে মই এফৰ্ড কৰিব নোৱাৰো তো 549 আমি আজিৰ দিনত সকলোৱে এটলিষ্ট এফৰ্ড কৰিব পাৰিব আৰু কম্পিটিশনত একে টাইপৰ কম্পিটিশন দিব পাৰিব তো হেতুত আমাৰ মেইন মোটিভটোৱে হেতু নামেই হয় পৰীক্ষা মিত্ৰ সো অলৱেজ উই থিংক লাইক এ ফ্ৰেন্ড নেক্সট কি হল ওকে এন্ড যি সকলে ADRE 3.0 টার্গেট কৰি আছে বা কনসেপ্ট বিল্ডিংত আহিব বিচাৰে ৰাইট প্ৰতিটো সাকসেসৰ আৰত বা জবৰ আৰত ফাৰ্স্ট হল কনসেপ্ট বিল্ডিং যদি কনসেপ্ট বনাব বিচাৰে তেনেহলে এইটো বেচ চলি আছে প্ৰায় 6 মান্থছৰ লাইভ 7 মান্থছৰ লাইভ ক্লাস হয় ওকে 7 মান্থস অলৰেডি এক মাহ হৈ গৈছে 50টা মান ক্লাস অলৰেডি হৈ গৈছে এইটা ৰেকৰ্ডেড পাই যাব যদি আজি জয়েন কৰে ওকে আৰু নৱেম্বৰ ডিসেম্বৰ লৈকে ইয়াৰ ক্লাसेस চলি থাকিব কন্টিনিউয়াসলি ওকে সো ইমানখিনি সময়তে কি হ'ব যিমান দিন লৈকে আমাৰ নটিফিকেশন আহিব ইমান দিন লৈকে আমাৰ কনসেপ্ট স্ট্ৰং হৈ যাব আৰু তাৰ পিছত কি কৰিব লাগিব যেতিয়া নটিফিকেশন আহিব তেতিয়া অনলি প্ৰেক্টিস কৰিব লাগে মক টেস্ট লগাব লাগে আৰু যিবিলাক মাজে মাজে পাহৰি যাব তেতিয়া ৰিভাইজ কৰি ল'ব লাগে বাস এইখিনিয়ে কাম থাকিব তেতিয়া এটা নটিফিকেশন অহাৰ পিছত যদি স্টাৰ্ট কৰে অলৰেডি বহু সময় মাজত এনে এই মাজত থকা সময়খিনি কি কৰিব এনে ৰিলস কল কৰি আছে এনে বহি আছে ৰাইট সো এটো এটা ভাল কামত ইউটিলাইজ কৰক ইয়াতো দুটা ক্লাস পাৰ ডে হৈ আছে মনডে টু ফ্ৰাইডে ৰাইট সোমবাৰৰ পৰা শুক্ৰবাৰ ইয়াৰ টাইমিং 7 ৰাতিপুৱা 8 বজাত হয় 8:30 মানত আৰম্ভ হয় আজিকালি 9 বজাত স্টাৰ্ট হৈ আছে এন্ড ৰাতি আকৌ এনেকে 8:30 সো দুটা ক্লাস হয় মেথছৰ চলি আছে ইয়াতে profit and loss chapter চলি আছে সো আহিব পাৰে very affordable ইয়াটো very affordable 699 আছে ইয়া 799 নহয় 699 ত পাই যাব per month 100 rupees only 6 মাহৰ ক্লাস আৰু প্ৰতিটো লাইভ ক্লাস ৰেকৰ্ডেড এটাও দিয়া হোৱা নাই এতিয়ালৈকে তাতে who among the following invented world wide web www right so ইয়াৰ ইনভেন্টৰ কোন হয় 1989 ত ওকে পয়সা নাই পেড বেচ কৰিব যদি ইচ্ছা হয় 549 এফৰ্ড আমি মেনেজ কৰিব পাৰি আমি নিজৰ প্ৰতি ইনভেস্ট কৰিবলৈ সদায় আমি 100 বাৰ ভাবো যেটো আমাৰ ফিউচাৰ সিকিউৰ কৰিব পাৰে
ওকে সো হেতুৰ প্ৰতি ইমান কিয় যেটো আমাৰ ফিউচাৰ সিকিউৰ কৰিব পাৰে কেৱল আমাৰ নহয় নিজৰটো ফিউচাৰ সিকিউৰ হ'বই ফ্যামিলিৰ ফিউচাৰ নিজৰ ভৱিষ্যত ফিউচাৰ ৰাইট সো সেই আটাইকেইটা বস্তু সো www কাৰ আছিল টিম বাৰ্নাৰ্ছ-লী অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ টিম বাৰ্নাৰ্ছ-লী www এনেকৈ কিবা এটা ইনভেন্ট কৰি দিব পাৰিলেতো হৈ গ'ল আৰু in the context of digital computing which of the following pairs of digit refers to a binary code তলৰ ভিতৰত কোন কেইটা okay syllabus খন দিবচোন টপিক ওয়াইজ okay syllabus এদিন ডিসকাস কৰাই দিম okay very good এফ টাচ হৈ গৈছে আজি ধুনিয়া okay so what is the correct answer binary digit কোন কেইটা হয় binary digitত আমি সদায় জানো দুটাই digit আছে এটা হৈছে 0 এটা হৈছে 1 option B is the correct answer 0 and 1 okay pivot table is a feature of which of the following software pivot table এতিয়া সাগৰি পাব তেনেহলে এই বস্তুবোৰ কামত আহিব pivot table কামত আহে okay কেতিয়াবা এইবিলাক মাজত কামত আহি যায় সো pivot table কিহত আছে মাইক্ৰোসফট এক্সেলত আছে ওয়াৰ্ডত আছে এক্সেছত আছে নে পাৱাৰ পইণ্টত আছে কিহত আছে pivot table option A বুলি কমেন্ট আহি আছে এক্সেলত আছে yes option A is the correct answer এটা হেৰি কয় নহয় आपको एक्सेल आती है नहीं एक्सेल इंटरव्यू करे आपको एक्सेल आती है नहीं मुझे एक्सेल नहीं आती है एक्सेल बड़ा हो जाता है मुझे लार्ज आता है मैं माइक्रोसॉफ्ट एक्सेल की बात कर रहा था ओके नेक्स्ट in which year was Google incorporated as a private company okay Google কেতিয়া আহিছিলে 2000 2005 2002 in 1998 Google কেতিয়া আহিছিলে 1998 ত আহিছিলে yes option D is the correct answer 1998 ত Google আহিছিলে okay Google ৰ parent company নাম কোনে ক'ব পাৰিব Google ৰ parent company ৰ নাম কি Google or parent company কোনটো হয় parent company what is the correct answer Google or parent company কোনটো হয় যাৰ আন্ডাৰত Google আছে anyone okay Google or parent company Alphabet definite or answer আহিছে Alphabet yes very good so current answer is Alphabet right Alphabet হৈছে Google or parent company খুদিব পাৰে Alphabet তো বাকি কেইটা মনত ৰাখিব আমি এতিয়া Google ৰ বিষয়ে দেখিলো Google 1998 চনত আহিছিলে founded by Larry Page and Sergey Brin Apple আহিছিলে 76 ত okay April 1 by Steve Jobs Steve Wozniak Ronald Wayne founders Microsoft 1975 ত আহিছিলে founders Bill Gates and Paul Allen Amazon 1994 ত আহিছিলে founders Jeff Bezos Facebook 2004 চনত আহিছিলে founders Mark Zuckerberg Eduardo Andrew Dustin আৰু Chris okay so main প্ৰথম কেইজনৰ নাম মনত ৰাখিলে হ'ল Steve Jobs আমি সকলোৱে চিনি পাও Bill Gates Jeff Bezos Mark Zuckerberg Larry Page okay গৰমে বৰ্তমান Google ৰ CEO কোন হয় বৰ্তমান Google ৰ CEO কোন হয় ফটো এটা মাৰি দিয়ক এইটো পিডিএফত পাই যাব পিডিএফ এপত পাই যাব ওকে এপ ইনষ্টল কৰি লব তাতে গৈ YT ক্লাছ পিডিএফ এটা সেকশন দেখা পাব মানে ইউটিউব ক্লাছৰ পিডিএফ ইউটিউবত যিমানে ক্লাছ হ'ব সব পিডিএফ তাতে এপতে আছে ক্লাছৰ পিছত অহা কালিলৈ আহি যাব তাতে তো তাৰ পৰা ডাউনলোড কৰি লব পাৰিব আৰু লিখি লব পাৰিব বা যেনেকৈ ইচ্ছা আৰু নিজৰ হিচাপত Sundar Pichai yes Sundar Pichai is the correct answer next okay which shortcut key is used for previewing the page before printing preview কৰিবলৈ print কৰাৰ আগত preview কৰিবলৈ কোনটো ব্যৱহাৰ কৰা হয় shortcut key control F6 control F10 control F2 control F5 okay Sundar Pichai yes so what is the correct answer আমি preview কৰিবলৈ print কৰাৰ আগতে preview কৰিবলৈ কোনটো কোড ব্যৱহাৰ কৰো F2 okay so yes F2 is the correct answer control F2 preview hoy option C is the correct answer control F2 control F5 ki ase control F5 refresh koribo pari am shortcut right
ৰিফ্ৰেছ কৰিব পাৰি কন্ট্ৰোল F5 ত কন্ট্ৰোল F6 ত কি আছিল কাৰোবাৰ মনত আছে নে কন্ট্ৰোল F6 পাহৰি আছো বস্তুটো কন্ট্ৰোল F5 ৰিফ্ৰেছ হয় কন্ট্ৰোল F6 কি আছিল কন্ট্ৰোল F10 to maximize হয় ৰাইট উইন্ডো ম্যাক্সিমাইজ কৰিব পাৰি আমি ম্যাক্সিমাইজ কৰিব পাৰি কন্ট্ৰোল F6 কি আছিল কাৰোবাৰ মনত আছে জানো নকো বোলে কিয় কৈ দিয়া ইমান লাজ কিয় কৰিছে F6 control F6 anyone okay so পিছত চাই লম যদি কাৰোবাৰ মনত আছে কমেন্ট কৰিব মোৰ এতিয়া বৰ্তমান মনত অহা নাই okay linux কি হয় অলপ আগতে এবাৰ দেখিছিলো আমি linux okay linux কি হয় linux এটা অপাৰেটিং সিস্টেম হয় right option B is the correct answer operating system next okay 1 gigabyte 1 GB is equal to how many megabyte 1024 MB hobo right option D is the correct answer 1 GB 1024 MB next easy asile etu okay which function key is used for opening help open koriboloi kuntu function key press koribo pari ami kuntu function bi press korile help ahe help window khul khai F4 F3 F1 F2 right kuntu function key press korile help window open hoy F1 yes F1 is the correct answer F1 open korile press korile ami function key etu press korile ami ki dekha pam helping window eta khul khai the first barcode system was developed by barcode system kune develop korisile Norman Joseph Woodland John McCarthy John Berger David Bradley so barcode system kune invent korisile what is the correct answer batao jara jaldi option A bule yes option A correct answer Norman Joseph Woodland barcode ejone invent kora next who among the following invented the computer language COBOL নহয় COBOL kone invent korisile Grace Murray Hopper John McCarthy Guido van Rossum Brendan H কাৰ আছিল COBOL okay so language কেটা চাই যাব কোনটো ল্যাঙ্গুৱেজ কোনে ইনভেন্ট কৰিছিলে লিস্ট অলপ এপিসোড মই দেখাই আছো okay so what is the correct answer ইয়াত গুটে লিস্ট টু চাই লওক okay so C Dennis C যেটো ল্যাঙ্গুৱেজ C হয় Dennis C++ কি লিখছে বেজার্ন খতরনাক নাম ইহতৰ Java James Gosling okay Python Guido van Rossum JavaScript Brendan H COBOL etu খুদিছিলে right COBOL Grace Hopper আৰু Fortran John Backus Fortran okay আটা কিটা কি হয় কম্পিউটাৰ ল্যাঙ্গুৱেজ হয় মনত ৰাখিব so আগৰ আমাক COBOL খুদিছিলে COBOL is Grace Hopper okay COBOL or full form কোনে কব what is the full form of COBOL full form of COBOL full form of COBOL or full form কি হয় COBOL বাতাও জলদি বাতাও এটো ফটো মারি লওক কামত আহিব COBOL business oriented language common business oriented language right c er pora common c r o common business oriented language COBOL okay yes মনত ৰাখিব ইম্পৰ্টেন্ট হয় okay Fortran মনত আছে নাই Fortran full form এবিলাক আহে ইম্পৰ্টেন্ট কোৱেশ্চন হয় Fortran full form COBOL full form okay এটো হোমৱৰ্ক কোৱেশ্চন ৰাখিছো যে সকলে চাব বা যদি নাজানে পিছত চাই লৈ আহি কমেন্ট কৰিব okay next এটা দুটা কোৱেশ্চন ৰাখিব লাগে অপচন দেখিলে আহি গলে হয় yes অপচন দেখিলে আহি যাব a hard disk is an example of which type of data storage hard disk কোনটো টাইপৰ data storage হয়
প্ৰাইমাৰী হয়, সেকেন্ডাৰী হয়, অফলাইন হয় নে টাৰ্চিয়াৰী হয়? ফৰেন ট্ৰান্সলেশ্যন কিবা আছিলে, yes. A hard disk is an example of which type of storage, A or B? Primary or secondary? A আহি আছে নহয়, primary storage কি কৈ আছিলো, right? Primary storage অলপ আগতে আমি ডিসকাস কৰিছিলো। Primary storage টো কি আছিলে? RAM. Primary storage কোনটো আছিলে? RAM আছিলে, RAM, okay? আৰু hard disk বোৰ, hard disk তাৰপিছত floppy disk এইবিলাক কি হয়? Secondary storage. Option B is the correct answer. Primary বুলি সুধিলে RAM হ'ব, secondary not ROM and RAM, yes, okay. দিছিলো ফার্স্ট, মই সদায় কো নহয় যেটো ফার্স্ট ইন্টেন্ট আহে, ইন্টেন্ট যেটো আমাৰ এটো কারেক্ট হ'ব বুলি আহে, ইন্টেন্ট হেটো কারেক্ট হয়, তাৰ পিছত আমি হে উস্তাদি মাৰো এটো নহব পাৰে, বেলেগ হ'ব, তাৰ পিছত গ'ল আৰু। ওকে, সো এটো 30টা কোৱেশ্চন আছিলে। অহাকালি ইয়াৰ নেক্সট পাৰ্টটো কৰাই দিম। যদি পিডিএফ ডাউনলোড কৰি ল'ব বিচাৰে তেনেহলে পৰীক্ষা মিত্ৰ এপটো ইনষ্টল কৰি ল'ব। ইয়াৰ লিংক এই ভিডিওটোৰ ডেসক্ৰিপশনত দিয়া আছে, বা সিম্পল প্লে ষ্টৰত গৈ সাৰ্চ কৰিলেই হ'ল পৰীক্ষা মিত্ৰ আসাম, আহি যাব, ইনষ্টল কৰি ল'ব। এণ্ড ইনষ্টল কৰাৰ পিছত এটা সেকশন দেখা পাব YT ক্লাছ PDF, তাতে ক্লিক কৰিলে PDF পাই যাব। আগৰ যিমান ক্লাसेছ হৈ গৈছে তাতে অলৰেডি আপলোডেড হৈ গৈছে। আৰু যদি ৱেবছাইটৰ পৰা এক্সেছ কৰিব বিচাৰে আমাৰ কন্টেন্টসমূহ, যদি কোনোবাই লেপটপৰ পৰা পঢ়া শুনা কৰি ভাল পায় বা কাৰোবাৰ ট্যাব আছে, বহুতে লেপটপত পঢ়া শুনা কৰে, বহুতে ট্যাবত টেবলেটৰ পঢ়া শুনা কৰে, তেন্তে বেষ্ট হয়, ডাঙৰ স্ক্ৰীন হয়, parikshamitra.assam.com সাৰ্চ কৰি ল'ব, তাত গৈ নিজৰ ফোন নাম্বাৰ দি লগইন কৰিলেই হ'ল। ওকে, আৰু যদি কিবা অসুবিধা পাইছে, কিবা কোৰ্সৰ বিষয়ে ইনকুৱেৰি কৰিব আছে, জানিব আছে, তেনেহলে এইটো নাম্বাৰ 9101578812 ইয়াতে মেছেজ কৰিব পাৰে, হোৱাটছআপ কল কৰি ল'ব পাৰে, জানি ল'ব পাৰে। ওকে, সো এইখিনি আছিল আজিৰ ক্লাছ। কেনে লাগিছে সকলোৱে এবাৰ জনাব। অহাকালি কোনটো পাৰ্ট লাগে, কম্পিউটাৰ লাগে নে বেলেগ কিবা লাগে, অহাকালি কিহৰ ওপৰত ক্লাছ লাগে সকলোৱে এবাৰ জনাই যাব। সেই হিচাপত আমি ক্লাছবোৰ ৰেডি কৰিম আপোনালোকৰ বাবে। ওকে, আৰু এইটো বৰ্তমান এই দুটা বেচ বৰ্তমান মই এপত কৰাই আছো, ৰাইট? সো আহিব পাৰে, যদি শিকিব ধুনীয়াকৈ শিকিব মন আছে, কনসেপ্ট ক্লিয়াৰ কৰিব পাৰে ADRE ফাউণ্ডেশ্যন বেচৰ পৰা, ফাউণ্ডেশ্যন বেচ ফৰ SSC, GD, MTH, CHSL, ৰেলৱে, ADRE 3.0, আসাম পুলিচ, প্ৰতিটো কামত আহিব, এটা বেচ ফৰ অল। ওকে, এণ্ড JAA কোৰ্স ফৰ অনলি JAA ফৰ অনলি JAA। আৰু ইয়াত বেছি ইম্পৰ্টেন্স আমি কিহত দিব লাগিব? বেছি ইম্পৰ্টেন্স আমি ইংলিছত দিব লাগিব, আৰু আমি ইংলিছত ইম্পৰ্টেন্ট দি আছো। অলৰেডি 3টা ক্লাছ ইংলিছৰ ওপৰত কৰাই দিয়া হৈছে, জিকেৰ 2টামান ক্লাছ হৈ গৈছে, বেছি যোৱা নাই, এতিয়াও লগ ধৰিব পাৰিব। পিছত আহিলে আকৌ এক্সামৰ প্ৰেছাৰত কেনেকৈ লগ ধৰিব, ৰাইট? 15-20টা ক্লাছ হোৱাৰ পিছত বহুত জমি যাব। কম্পিউটাৰ, এপটিটিউড এণ্ড আছামিজ লেংগুৱেজ আৰম্ভ হ'ব লাহে লাহে। ওকে, বাকি গুড নাইট। ওকে ছাৰ, মেথছ জুই পেইড কোৰ্সত, য়েছ ৰাইট। ফাউণ্ডেশ্যন কোৰ্সত যিসকলে মেথছ জইন কৰিছে তেওঁলোকে এবাৰ ফিডবেক দিব, ৰাইট? অপেন নহয়, যিসকলে জইন কৰিছে নিজৰ ফিডবেক দিব, কিবা কেনে লাগিছে, মেথছ ইম্প্ৰুভ হৈছে নে নাই, এনে লাগিছে নে নাই মেথছ বহুত ইজি হৈ গ'ল, আগত এনে ভয় খাই আছিল। ওকে, আগতে যিসকলৰ মেথছ ভয় আছিলে তেওঁলোকৰ মেথছ মই ফেভৰেট বনাই দিছোঁ, ৰাইট? তেওঁলোকক ডাইৰেক্টলি সুধিব পাৰে ফেভৰেট হৈছে নে নাই, ইমান ভাল পাইছে মেথছ, ইমান সহজতে বুজাই দিয়া হৈ আছে। ওকে, সো মেথছত যিসকলে ভয় খায়, একো নাজানে, ৰাইট? একো নাজানে নহয়, আমি জানো, কিন্তু আমাৰ যিবিলাক কনচেপ্ট অলপ মানে কি হয়, জং ধৰি গৈছে, অলপ ব্ৰাছ মাৰিব লাগিব। তো ধুনীয়াকৈ আমি তাতে কনচেপ্ট বিল্ড কৰাই আছো, যাতে কুৱেশ্যন দেখি গম পাই যাব কোনটো কনচেপ্টত কোনটো পেটাৰ্ণত এনচাৰ কৰিলে অতি সোনকালে এনচাৰ আহে। বেষ্ট এইটো হয়। তাকে মেথছ লাগে, মেথছ একো নাজানো, এইটোতে এনৰোল কৰি লওক, ৰাইট? 699 চাগে অফাৰত আছে নে 799ত গোটেই কোৰ্স পাই যাব, কেৱল মেথছ নহয়, মেথছ এণ্ড ৰিজনিং অলৰেডি বহুকেইটা চেপ্টাৰ হৈ গৈছে, এতিয়াও ৰেকৰ্ডেড চাই ল'ব পাৰিব, সময় আছে হাতত, ডেইলি 2টাকৈ চালেও অতি সোনকালে লগ ধৰিব পাৰিব। ওকে, প্ৰায় কিমানটা ক্লাছ দিলোঁ মেথছত আজিলৈকে? 4টা নে 5টা চেপ্টাৰ হৈছে, তাত 30টা ক্লাছ দিছোঁ, 30টামান ক্লাছ দি দিছোঁ, প্ৰতিটো চেপ্টাৰৰ ওপৰত 4-5টাকৈ ক্লাছ দিয়া হৈ আছে। ছাৰ, পঢ়িবৰ কাৰণে বুক কিনিম, বুক ষ্টলৰ পৰা জনাব কোনটো বুক কিনিব। এতিয়া বুকৰ বাবে যদি ৰিফাৰেঞ্চ লয়, ৰাইট? সো মেথছৰ কাৰণে বেষ্ট হৈছে, যদি কনচেপ্ট বনাই লৈছে আৰু প্ৰেক্টিচ কৰিব বিচাৰে তেনেহ'লে মেথছৰ কাৰণে বেষ্ট হৈছে আৰিয়েণ্টৰ এখন ফাষ্ট ট্ৰেক এৰিথমেটিক আহে, ৰাইট? আৰিয়েণ্টৰ এখন ফাষ্ট ট্ৰেক এৰিথমেটিক আহে, সেইটো ধুনীয়াকৈ কুৱেশ্যনবোৰ টাইপ ৱাইজ দিয়া থাকে, সেইটো কৰি ল'ব পাৰে। ওকে, যদি আৰু লেভেল আপ কৰিব পাৰে বা মন আছে তেনেহ'লে ৰাকেশ যাদৱ ছাৰৰ মেথামেটিক্স এটা আহে, SSC মেথামেটিক্স বুলি, SSC মেথামেটিক্স বাই ৰাকেশ যাদৱ ছাৰ, ৰাইট? তো সেইটো
চাব পাৰে ইয়াত বহুত লেভেল আপ কুৱেশ্যনছ আছে প্ৰেক্টিছ কৰিবৰ কাৰণে লাষ্ট ইয়াৰ কাট অফ মিনিমাম 65-70 আছিল ইয়েছ 65-70 আৰামছে ল'ব পাৰি ইয়াত চোৱা জিকে বহুত ইজি ৰাখে মই বাৰে বাৰে কৈ আছোঁ জিকে বহুত ইজি ৰাখে আমাৰ যেটো এপ্টিটিউড বহুত ইজি অলপ পঢ়া শুনা কৰিলে ধুনীয়াকৈ মাৰ্ক আনিব পাৰিব জিকে 30 মাৰ্কছৰ ভিতৰত 25+ মিনিমাম সকলোৱে ল'ব পাৰিব যদি মানে ৰেগুলাৰলি পঢ়া শুনা কৰে সিৰিয়াসলি আৰু যোনবোৰ আহে সেইবোৰ পঢ়ে যেন তেন পঢ়ি লাভ নাই ইয়াত ক্লাছ কৰিছে তাত ক্লাছ কৰিছে এটা সোৰ্স ফলো কৰক ধুনীয়াকৈ ফলো কৰক ক্লিয়াৰ হৈ যাব এপ্টিটিউডত 20 মাৰ্কছৰ ভিতৰত মিনিমাম 15+ স্কোৰ কৰি আহিব পাৰিব ওকে আৰু ইংলিছত 50 আহে ৰাইট 50ৰ ভিতৰত 40+ চকুমুজি আহিব তো চাওক কিমান আহি আছে 40+25 65+ আৰু ইফালে 70-80 তো ইয়াতে আহি আছে এটো মিনিমাম স্কোৰ ধৰিছো আৰু যদি নিজক আৰু হাৰ্ড ওয়াৰ্ক কৰিব জানে বা নিজৰ একেবাৰে জি জান লগাই দিয়ে 80ৰ ওপৰত আৰামছে টানিব পাৰিব ওকে বুকস আনিছো আৰিহান্তৰ বঢ়িয়া প্ৰেক্টিস কৰক ওকে বাকি যাৰ অনলি ম্যাথছ লাগে অতি সোনকালে ম্যাথছৰ এটা কোৰ্স দেখা পাব তাত অলৰেডি 4-5টা ক্লাছ হৈ গৈছে হেগিটা ৰেকৰ্ডেড হিচাপত পাই যাব ওকে আৰু মনডে টু ফ্ৰাইডে লাইভ ক্লাছ পাব আৰু ইয়াৰ নাম কি থাকিব দা ম্যাথছ লেজেন্ডছ ওকে নামটো মই ভাবি ৰাখিছো দা ম্যাথছ লেজেন্ড ওকে দা ম্যাথছ লেজেন্ড যেটো কোৰ্স থাকিব ইয়াত অনলি ম্যাথছ পাব 0 to hero একেবাৰে ওকে সো থ্যাংক ইউ एवरीवन বাকি যদি কোনটো টপিকৰ ওপৰত ক্লাसेस লাগে ইয়াৰ পাৰ্ট 2 অহাকালি আহি যাব এন্ড কমেন্ট কৰি জনাব ক্লাস কেনে লাগিছে জনাব ফিডব্যাক দি যাব ক্লাছৰ বিষয়ে কোনটো সেকশন ভাল পাইছে কোনটো কিবা আমাৰ ইমপ্ৰুভমেন্টৰ যদি প্ৰয়োজন আছে জনাই যাব আমি ডেফিনেটলি ইমপ্লিমেন্ট কৰিবলৈ চেষ্টা কৰিম ওকে দ্যাটস অল ফৰ টুডে থ্যাংক ইউ एवरीवन ক্লাছত জয়েন কৰাৰ বাবে পিডিএফ পাই যাব এপত আজি কালিৰ ভিতৰতে এন্ড তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ধন্যবাদ সকলো শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ টু एवरीवन